বোর্ড হোক বা জেডাব্লিউ অলমোস্ট এভৰি ইয়াৰ এই ফৰ্মুলাটোৰ পৰা নিউমাৰিকেল আহে কিন্তু প্ৰবলেমটো হৈছে যে এই ফৰ্মুলাটো আহিল কৰ পৰা আৰু এটা এক্সামত কেনেকৈ এপ্লাই কৰিবা তাৰ কাৰণে তোমালোকে সিম্পল এই কোৱেশ্চনটো বুজিব লাগিব আৰু লাষ্টলৈকে তোমালোকৰ এইটো ক্লিয়াৰ হ'ব যে এক্সামত ষ্টুডেণ্টে মিষ্টেক ক'ত কৰে আৰু মাৰ্কছ ক'ত কাটা যায় ভালকৈ মন কৰিবা তোমালোকে ভিডিঅ'টো পজ কৰি এবাৰ কোৱেশ্চনটো পঢ়া মই বুজাই দিছোঁ কি কৈছে এনেকৈ ভাবা সিম্পল এখন কাৰ্টেছিয়ান কোঅৰ্ডিনেট সিস্টেম তো এটা এক্স এক্সিছ মানে আই কেপ আৰু এইটো ওয়াই এক্সিছ মানে এইটো জে কেপ বুলি ক'ব পাৰা ঠিকে আছে কোৱেশ্চনটো তোমাক কৈছে যে ইলেক্ট্ৰিক ফিল্ড এখন আছে জে কেপৰ পিনে তো ভ্যালুটো কিমান দি আছে ইলেক্ট্ৰিক ফিল্ডখন যে জে কেপৰ পিনে আছে ইয়াৰ ভ্যালুটো দিয়া আছে 1.8 ইনটু জে কেপ দি আছে ডাইৰেক্টলি তাৰ পিছত কিলো ভোল্ট মিটাৰ ইনভাৰ্স ঠিকে আছে লকে আৰু এই যিখন ইলেক্ট্ৰিক ফিল্ড এক্স এক্সিছত ইমানখিনি ডিসটেন্সলৈকে 10 সেন্টিমিটাৰ ডিসটেন্সলৈকে স্প্ৰেড হৈ আছে হেতু আমাক কোৱেশ্চন কৈছে এটা মেইন পইণ্টটো ভালকে মন কৰে লেটস সে এটা পজিটিভ চাৰ্জ আছে আৰু চাৰ্জটো তুমি এনেকে মাৰি পঠি আছে থ্ৰো কৰিছে কোৱেশ্চনটো হৈছে যে চাৰ্জটো এনেকে সিধা যাব পাৰিব নে আনসাৰ ইজ ইয়েস পাৰিব নে নোৱাৰে কিয় নোৱাৰে বিকজ আসলতে ইলেক্ট্ৰিক ফিল্ড কৰ পৰা ওলাই ইলেক্ট্ৰিক ফিল্ড পজিটিভ পাইপা ওলাব আৰু নেগেটিভ হলৈকে যাব সো ইলেক্ট্ৰিক ফিল্ড ইপিনে যায় আছে মানে কি ইপিনে কৰবাত পজিটিভ আছে আৰু ইপিনে কৰবাত নেগেটিভ থাকিব ওকে সো বেসিক্যালি নেগেটিভ চাৰ্জ বুৰে এই পজিটিভটো যেতিয়া এনেকে এন্টাৰ কৰিব নেগেটিভ বুৰে কি কৰিব এট্ৰাক্ট কৰিব তাৰ ফলত ইলেক্ট্ৰিক এই যেটো চাৰ্জ এই চাৰ্জটো এনেকে মুভ কৰিব ওকে সো এই যেটো চাৰ্জ এনেকে মুভ কৰিলে বিকজ অফ দ্যাট ওয়াইৰ পিনে কিমানখিনি ট্ৰেভেল কৰিছে হেতু আমাক উলিয়াব দিছে ওকে সো কোৱেশ্চনটো আমাক কি কৈছে চাৰ্জটো যে এনেকে ইয়াৰ পৰা মুভ কৰিলে সো ইট মিন্স কি ওয়াই ডাইৰেকচনটো মুভ কৰিছে কিমানখিনি ইমানখিনি সো এই যেটো ডিসটেন্স কিমান ওয়াই ডাইৰেকচনৰ পিনে মুভ কৰিছে হেতু আমাক উলিয়াব দিছে সো কেনেকৈ উলিয়াবা তাৰ কাৰণ তোমালোকে জানে নিউটনৰ ইকুৱেশ্যন তিনিটা এটা আছিল v = u + at মনত আছে u + at v = u + at ইয়াতে বহুতে মিস্টেক কৰি দিয়ে v = u + at তাৰ পিছত s = সেকেন্ড ফৰ্মুলাটো s = ut + half at² তাৰ পিছত থাৰ্ড ফৰ্মুলাটো v² - u² = twice as ঠিক আছে সো এনেকে লিখি ললা এতিয়া ইয়াৰে পৰা ইয়াতে আসলতে আমাক লাগে কি এই ডিসটেন্সটো মানে s মানে কি ইয়াতে ডিসটেন্স বা ডিসপ্লেসমেন্ট তো বেসিক্যালি y এর ভ্যালুটো লাগে সো তাৰ কাৰণে আমি কোনটো ইকুৱেশ্যন ইউজ কৰিম এইটো নোৱাৰো আমি কৰিব লাগিব এইটো ইকুৱেশ্যন ইউজ কিয় এইটো নোৱাৰো বিকজ আমাৰ হাতত ফাইনাল ভেলোচিটি নাই কিন্তু সেকেন্ড ইকুৱেশ্যনটো যদি চোৱা ইয়াতে লিখি ৰাখা এনেকে s = ut + half at² তো ইয়াতে s মানে যদি y লিখা তেনে হলে u মানে ইনিশিয়াল ভেলোচিটি y এক্সিসৰ পিনে লব লাগিব সো u y লিখিবা t লিখিবা প্লাস হাফ a y লিখিবা তাৰ পিছত t² লিখিবা মানে এক্সিলাৰেশনটো y এর পিনে লব লাগিব ইট মিন্স এই যে পাৰ্টিকলটো এনেকে মুভ কৰিছে পাৰ্টিকলটো যে মুভ কৰিলে তো এক্সিলাৰেশন ইপিনে এটা থাকিব a x বুলি কলা এক্সিলাৰেশন ইপিনে এটা থাকিব a y বুলি কলা সো এক্সিলাৰেশন দুটা কম্পোনেন্ট এনেকে আছে সো মিস্টেকটো কোড কৰে ষ্টুডেন্টে ভালকে মন কৰিবা u y এর ভ্যালুটো কিমান হ'ব সো u y এর ভ্যালুটো 0 হ'ব কিয় কাৰণ কোৱেশ্চনটো আমাক কৈছে যে চাৰ্জ পাৰ্টিকলটো যে এনেকে মাৰি পঠিয়ালা কিবা এটা ভেলোচিটিত মাৰিছা দ্যাট ইজ v নট ইজ ইকুৱেল টু দিয়া আছে আমাক কোৱেশ্চনটো 3 × 10⁻⁷ I cap তো velocity initial velocity এটো জিমানখিনিৰে মাৰি পঠিয়াছে সো ইনিশিয়াল ভেলোচিটি ডাইৰেকশন কোনটো I cap মানে x ৰ পিনে আছে সো ইনিশিয়াল ভেলোচিটি y এৰ পিনে কিমান হ'ব 0 হ'ব y এৰ পিনে নাই ইনিশিয়াল ভেলোচিটি সো ইট মিন্স আমি কম যে এই যেটো u y এটোৰ ভ্যালু 0 হ'ব টাইম টু t প্লাস হাফ লিখিলা a y তো এটা a y মানে কি হ'ব ay মানে তুমি সিম্পল এই ফৰ্মুলাটো ইউজ কৰি উলিয়াব পাৰা কিন্তু প্ৰবলেমটো হৈছে এক্সামত বোৰ্ড এক্সামত যদি তুমি এইটো কেনেকৈ আহিল ফৰ্মুলাটো নিলিখা তেনেহলে দুই বা এক মাৰ্ক কাটি দিব আৰামছে ওকে সো তোমালোকে ৰিস্ক নলবা এইটো চাইলো একেলগে এই ফৰ্মুলাটো আহিল কৰ পৰা ay মানে তাৰ কাৰণে কি কৰিবি ইয়াতে কৰি দিও সিম্পল এনেকৈ ভাবা যে f = ma ওকে সো f মানে কি এটো লিখিব পাৰা ফৰ্মুলা বেসিক ফৰ্মুলা ইলেক্ট্ৰোস্ট্যাটিকৰ দ্যাট ইজ f = qe তো এনেকে লিখিলা তাৰ পিছত ma এনেকে লিখিলা এটা সো যদি এক্সিলাৰেশন লাগে y এর পিনে তো ইলেক্ট্ৰিক ফিল্ডটো y এর পিনে লব লাগিব সো ইট মিন্স ইলেক্ট্ৰিক ফিল্ডটো দ্যাট ইজ j কেপৰ পিনে লব লাগিব সো ইয়াৰ পৰা যদি তুমি লিখা কি লিখিবা ay = qe y divided by m এনেকে লিখিবা ঠিক আছে লকে এটা q by m ৰ ভ্যালুটো তোমাক দিয়া আছে ওকে সো q by m ৰ ভ্যালু কিমান দিয়া আছে 2 × 10⁻11 ওকে সো q by m ৰ ভ্যালু 2 × 10⁻11 লিখিলা ইনটু uy মানে কি হ'ব সো uy মানে 1.8 এনেকে লিখি দিবা আৰু মাৰ্কস কাটি যাব ফুল হৈ যাব কিয় ফুল হ'ব বিকজ এই যেটো k আছে k মানে কি k মানে কিলো তো তোমালোকে এটুক কনভাৰ্ট কৰিব লাগিব সো কিলো মানে 10⁻3 এটো যদি নিলিখা গুটেখিনি মাৰ্কস কাটি দিব ঠিক আছে সো এটো কনভাৰ্ট কৰিব লাগিব ইয়াতে মিস্টেক নকৰিবা এটা সো 1.8 লিখিলা তাৰ পিছত কি লিখিবা দ্যাট ইজ ইকুৱেল টু 1 into 10⁻3 এনেকে লিখি ৰাখিলা এটা এখিনি যেটা মাল্টিপ্লাই কৰিবা কিবা এটা আহিব দ্যাট ইজ 36 into 10⁻13 হ'ব 14 - 1 13 ঠিক আছে সো ay এর ভ্যালুটো ay মানে কি এক্সিলাৰেশন দ্যাট ইজ নাথিং বাট মিটাৰ পাৰ সেকেন্ড স্কয়াৰ
সো তোমালোকে বোর্ড এক্সামত এখিনি কৰিব লাগিব নহলে মার্কস কাটিব ভালকে মন কৰিবা এই যেটো 0 ইনটু t এটো 0 হৈ গল হাফ লিখিলা ay মানে কি লিখিবা 36 ইনটু 10 টু দি পাৱাৰ 13 এনেকে লিখিলা এটা টাইম কি হ'ব টাইমৰ ভ্যালুটো ইয়াতে আৰামসে উলিয়াই লব পাৰা স্পীড ইজ ইকুৱেল টু ডিসটেন্স বাই টাইম সো টাইম ইজ ইকুৱেল টু কি লিখিবা স্পীড ডিভাইডেড বাই ডিসটেন্স ডিভাইডেড বাই স্পীড লিখিবা হয় না সো স্পীড ইজ ইকুৱেল টু ডিসটেন্স বাই টাইম টাইম ইজ ইকুৱেল টু ডিসটেন্স বাই স্পীড সো ডিসটেন্স কিমান হয় ইয়াৰ পৰা লৈকে 10 সেন্টিমিটাৰ সো 10 সেন্টিমিটাৰক মিটাৰত লিখিবা -2 ডিভাইডেড বাই ভেলোসিটি কিমান দ্যাট ইজ 3 ইনটু 10 টু দি পাৱাৰ 7 I cap. So এটো কিমান হ'ব 1/3 লিখিবা that is into okay তাৰ পিছত এটো লিখিব পাৰা -8 7 টু ওপৰত যাব সো ইমানখিনি পালা টাইমৰ ভ্যালুটো ইয়াতে লিখি দিয়া টাইমৰ ভ্যালুটো 1/3 into 10 to the power -8 তাৰ পিছত এটো স্কয়াৰ কৰিব লাগিব সো এটো 13 18 yes 2 into 18 is 36 তাৰ পিছত এখিনি কিমান হ'ব that is equal to 10 to the power 13 into 1/9 hobo into 10 to the power 1 by -16 okay so 9 to the 18 so basically ehini kiman hobo 2 into 10 to the power -3 etu meter ot ahibo kintu option ot dia ase tomak millimeter so it means etu answer to ki hobo 10 to the power -3 meter mane ki mane millimeter likhibo pariba na okay taneke millimeter likhila y is equal to 2 মিলিমিটার কিন্তু এক্সামত কেতিয়াবা কি কৰে এই যেটো 2 মিলিমিটার জেডব্লিউ এক্সামত মাইক্রোমিটার কিমান মাইক্রোমিটার হ'ব হেতু এনেকে লিখিব দিয়া সো তোমালোকে এটো কনভার্ট কৰি মোক জনাবা কমেন্টত ঠিক আছে পাৰিবা ইজি হয় সো আমি এটা কাম কৰিম নেক্সট ক্লাছত এই যেটো কোৱেশ্চন এটো তোমালোকে বা নিজে ট্ৰাই কৰিবা আদাৰৱাইজ আমি নেক্সট ক্লাছত এই কোৱেশ্চনটো ডিটেইল সলিউশন চাম তাত যেটো বিহাইন্ড দ্য সিন কনসেপ্ট চলি আছে এটো ভালকে ডিটেইলছত বুজিম ওকে সো তোমালোকৰ যদি কিবা স্পেসিফিক পইণ্টত ডাউট আছে প্ৰবলেম আছে মোক জনাবা কমেন্টত আমি হেবোৰ ডিসকাস কৰিম আৰু বাকি ভিডিওছবোৰ প্লেলিষ্টত চাবা ঠিক আছে আৰু চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবা হ'ব থ্যাংক ইউ